মাইনে কি হে এয়া আজি ভাঙোন মাছ আৰু লগত আছে এটো ঔটেঙা আৰু আজি ভাঙোন মাছৰ লগত ঔটেঙা হ'ব আৰু ভাবিলোঁ আজি ব্লগটো এতিয়াৰ পৰা ষ্টাৰ্ট কৰোঁ ৰেচিপিটোও আপোনালোকৰ লগত শ্বেয়াৰ কৰা হ'ব আৰু আজি মোৰ ভিডিঅ'টো কেনেকুৱা লাগিলে চাই আপোনালোকে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু আমাৰ যদি চেনেলটো নতুন হয় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ঔটেঙাটো বহুত টান যে মই কাটি পেলাই টান পাওঁ টেঙা কাটিছে আজি ঔটেঙাৰ লগত মাছ বহুত দিন নাই খোৱা দেই ভাল লাগিব চাগে ন আজি খাই কি মাছ ভাঙোন মাছ এয়া মাছৰ কাৰণে ঔটেঙা হৈ গ'ল মাছখিনি ফ্ৰাই কৰিম এতিয়া আৰু এয়া লগত ঔটেঙা লৈছোঁ কাটি আৰু লগত আলু দিম দুটা ঔটেঙা আৰু আলুখিনি এয়া বইল কৰি লওঁ আলুখিনি ইয়াত ধুনীয়াকৈ বইল হৈ গৈছে এতিয়া এইখিনি কাঢ়ি ল'ম গৰমত বহুত ভাল লাগে তৰকাৰীটো খাবলৈ টেঙা জোল খাওঁ খাওঁ লাগি থাকে কি ষ্টাইল বনাই আছ ভাই আহিছে গা ধোৱাৰ পিছত দেউতাকে আৰু হেয়াৰ ষ্টাইল বনাই আছে তাৰ ভাল লাগিছে চুলিখিনি বেলেগ ষ্টাইল বনাইছে হ'ব ঔটেঙা বইল কৰা পানীখিনি দি দিছোঁ এয়া তৰকাৰী উতলি গ'ল মাছকেইটা দি দিছোঁ এতিয়া আমাৰ ঔটেঙা তৰকাৰীখন এয়া ৰেডি হৈ গ'ল আৰু এতিয়া আমি খাবহে লাগে আৰু
খাবলে লৈছো দেই এতিয়া দুপৰীয়া এয়া ঔটেঙা মাছৰ জোল ৰেডি হৈ গ'ল আৰু লগতে ভুজলিকা মা তেওঁ খাব আৰু এয়া বেচন দি পটল ফ্ৰাই আছে লগত মাছ ফ্ৰাই ইমানেই কেনেকুৱা লাগিছে ঔটেঙা চেপি দিওঁ নেকি বিৰাট ধুনীয়া হৈছে দেই বহুত টেষ্টি হৈছে খাই লওঁ তেতিয়াহ'লে আমি কেনেকুৱা লাগিছে টেষ্টি ভাল লাগিছে ন মানে খাওঁ মোবাইল আকৌ ল'লি যাওঁ